ইয়াতে কোনো ৰহিকা ইয়াতে কোনো বহিৰাগত প্ৰতিষ্ঠানৰ দপদপনি নচলিব পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খানাপাৰা এই মনত আছে আৰু এইটোৱে আমাৰ হ'ব সদায় খানাপাৰাস্থিত পশু চিকিৎসা মহাবিদ্যালয়ৰ সাধাৰণ নিৰ্বাচন আৰু সেই সাধাৰণ নিৰ্বাচনত ইতিমধ্যে ফলাফল ঘোষণা হৈছে আৰু জয়ী হৈছে ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰী সেই ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা উৎসাহৰ ঢল দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক সমগ্ৰ দৃশ্যটো দেখুৱাইছোঁ এন ডি টুৱেণ্টি ফ'ৰৰ দৰ্শকসকলক আৰু আপোনালোকে দেখিছেই জয়ী হৈ আহিছে সেই প্ৰাৰ্থীগৰাকীয়ে আছে বৰ্তমান মোৰ লগত মই যদি অকণমান কথা পাতিবলৈ চেষ্টা কৰোঁ আপুনি কোৱা কি পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে মই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলোঁ সাধাৰণ সম্পাদকৰ পদত আৰু মই মোৰ মুখ্য ছাত্ৰাবাস আমাৰ দুখন হোষ্টেল আছে ছাত্ৰ ছাত্ৰাবাস আছে মই মুখ্য ছাত্ৰাবাসৰ হক হকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলোঁ মই জেনেৰেল জেনেৰেল ছেক্ৰেটেৰীৰ পৰ্টফলিঅ'ত মই জয়যুক্ত হ'বলৈ লা লাভ কৰিছোঁ কেৱল মাত্ৰ কেৱল মাত্ৰ এই এইসকলৰ ছাপৰ্টৰ কাৰণে গতিকে মই বহুত বহুত ধন্যবাদ জনাব বিচাৰিছোঁ মোক এই পৰ্টফলিঅ'ৰ কাৰণে চবেই এলিজিবল বুলি যদি ভাবিলে তাৰ কাৰণে মই বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনাৰ ভৱিষ্যত অনাগত দিনৰ পৰিকল্পনা কি কি আছে ভৱিষ্যতৰ দিনৰ অনাগত পৰিকল্পনা মোৰ এইটোৱে হৈছে আমাৰ যোনটো ভেটেনেৰী প্ৰফেশ্যন আমাৰ যোনটো পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় যিহেতু বিশ্ববিদ্যালয় হৈ আছে এই মহাবিদ্যালয়খনৰ কাৰণে এই বিশ্ববিদ্যালয়খনৰ কাৰণে মই যিখিনি যিখিনি যেনেকৈ পাৰোঁ সেই সেনেকেই মই উন্নতমানৰ কাৰ্য কৰি যাব পাৰোঁ আমাৰ যোনখিনি এচেট ডিষ্ট্ৰিবিউচন হ'ব সেই এচেড ডিষ্ট্ৰিবিউশ্যনখিনি আমি যেনেকৈ কেনেকৈ হ'লেও আমাৰ আণ্ডাৰত কৰিব বিচাৰোঁ আপোনালোকে গম পাই চাগৈ আমাৰ ৰহিকা বুলি এখন গেষ্ট হাউচ আছে যোনখন অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে আমি চেষ্টা কৰিম আমাৰ যোনখিনি এচেট ডিষ্ট্ৰিবিউচনত আমাৰ আণ্ডাৰত থকা যোনখিনি মাটি আমি এক এক চিকুণ মাটি সেই আমি বহিৰাগত কৰিব নিদিওঁ তাৰ বাবে আমি নিশ্চয় চেষ্টা কৰিম এখন আপোনালোকৰ যিখন আছিলে খানাপাৰাস্থিত আন্তঃৰাষ্ট্ৰীয় যিখন অতিথিশালা সেই অতিথিশালাখন ইতিমধ্যে দুটা বনিয়াক গতাই দিয়া হৈছে আৰু আপোনালোকৰ সেয়া অসম কৃষি বিশ্ববিদ্যালয় কৰ্তৃপক্ষ কৰিছে আৰু এতিয়া যিহেতু আপোনালোকৰ এখন নতুনকৈ বিশ্ববিদ্যালয়ৰূপে ঘোষণা কৰিছেই এচেম্বলিত বিল পাছ হৈছে ইয়াৰ পাছত আপোনালোকে সেই হোটেলখন এই বনিয়াৰ হাতৰ পৰা আপোনালোকে লৈ অনাৰ কাৰণে বা ৰোহিকা নামটো যে তাৰ পৰা অঁতৰাব লাগে ব্ৰেণ্ডিং কৰিছে ৰোহিকা হিচাপে তাৰ বিৰুদ্ধে আপোনালোক থিয় হ'বনে মই নিশ্চিতভাৱে চেষ্টা কৰিম যাতে আমাৰ এইখন অসম ৰহিকা বুলি যিহেতু আমাৰ অসম কৃষি কৃষি বিশ্ববিদ্যালয়ৰ যোনখন আণ্ডাৰত যোনখন আমাৰ ৰহিকা বুলি এখন আন্তঃৰাষ্ট্ৰীয় যোনখন গেষ্ট হাউচ খুলিছে সেইখন যাতে আমাৰ আমাৰ যিহেতু আমাৰ আমাৰ মাটি সেইখিনি গতিকে আমাৰ প্ৰতিষ্ঠান গতিকে আমাৰ সেই প্ৰতিষ্ঠানখনক সদায় আমি চেষ্টা কৰি থাকিম আমাৰ সহযোগ থাকিব আমি কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিম যাতে আমি এক চিকুট মাটিও তেখেতসকলক আমি দিবলৈ সক্ষম নহওঁ কিয়নো এইখিনি আমাৰ মাটি কিয় বুলি ভাবিছে গতিকে মই চেষ্টা কৰিম মোৰ ফালৰ পৰা মই যাতে এই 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 প্ৰথম কামটো যাতে মোৰ এইটোৱেই হ'ব এয়াই হৈছে নতুনকৈ যিহেতু নৱ নিৰ্বাচিত সাধাৰণ সম্পাদক অসম এখন পশু চিকিৎসা মহাবিদ্যালয়ৰ থানাপাৰা স্থিত আৰু দেখিছে আপোনালোকে তেওঁৰ যিসকল বন্ধুবৰ্গ আছে তেওঁৰ যিখন ছাপৰ্টাৰ আছে অৰ্থাৎ সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত কৰিবৰ কাৰণে তেওঁৰ লগত একেখন নাৱৰ যাত্ৰী হৈ পেলাই যিসকলে যুঁজ দিলে সেই যুঁজ দিয়াসকলক এনেদৰে বাহিৰলৈ ওলাই আহিছে সমগ্ৰ পৰিৱেশটো ভিডিঅ' জাৰ্ণালিষ্ট আপোনালোকক হেমন্তই দেখুৱাইছে যে কি এক পৰিৱেশে বিৰাজ কৰিছে সম্পত্তিৰ এই যিখন পশু চিকিৎসা মহাবিদ্যালয়ৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ এই বাকৰিত আৰু আমি আপোনালোকক সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ যে এনেদৰে এতিয়া উৎসাহৰ এটা ঢল দেখিবলৈ পোৱা গৈছে আৰু মই সকলোৰে পৰা একে মুহূৰ্তত এটা কথা শুনিবলৈ বিচাৰিম আপুনি যিহেতু সাধাৰণ সম্পাদকৰ লগত একেখন নাৱৰ যাত্ৰী হৈ পেলাই যুঁজ দিছিলে আৰু ইতিমধ্যে সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হৈছে আৰু তেওঁ এটা কথা কৈছে যে আপোনালোকৰ যিখন এখন আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ ইণ্টাৰনেশ্যনেল গেষ্ট হাউচ সেইখন বহিৰাগত বনিয়াই এতিয়া হোটেল খুলি বহি আছে আৰু সেইখন আপোনালোকে ঘূৰাই আনিব কি ক'ব মই খুবেই সুখী একচুৱেলি এই ছাত্ৰ একতা সভাত মই পি জি পি এইচ ডি ক্লাছৰ ক্লাছ ৰিপ্ৰেজেণ্টেটিভ হিচাপে অলৰেডি কণ্টেষ্ট কৰিছোঁ মই জিকিছোঁ আনকনটেষ্টেড কথাটো হ'ল কি সাধাৰণ সম্পাদকৰ এই ল'ৰা যিজন আজি নিৰ্বাচিত হৈছে অৰ্পণদীপ কলিতা দুহেজাৰ বিছ চনত এই কলেজলৈ আহিছিলে গতিকে যিটো স্পৃহা যিটো একতাৰ বান্ধোনেৰে এই পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খানাপাৰাখি বান্ধিবলৈ সক্ষম হৈছে মই ভাবোঁ যে পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ ইতিহাসত ই ওৱান অৱ দ্য গ্ৰেটেষ্ট জেনেৰেল ছেক্ৰেটাৰী হিচাপে পৰিগণিত হ'ব আৰু আমি আঙুলিৰ আগত অহা এক ফুট মাটিও আমি কাৰো বহিৰাগত প্ৰতিষ্ঠানক এৰি নিদিওঁ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ সদায় জয় গান গাম আমি আৰু একেলগে ক'ম যে পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ জয় হওক যিটো ব্ৰেণ্ডিং কৰিলে এই ব্ৰেণ্ডিংটো আপোনালোকে উঠাবলৈ সক্ষম হ'ব আমি ই যিদিনা শপত গ্ৰহণ কৰিব মই তাতে থাকিম ই মোতকৈ ডাঙৰ পোষ্টত আছে মই বিচাৰিম ইয়াৰ লগতে হাতত হাত মিলাই যিমান পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খানাপাৰাৰ যিখিনি ষ্টুডেণ্টছ ইউনিয়ন সাধাৰণ নিৰ্বাচনত যিখিনি নিৰ্বাচিত হ'ব তেওঁলোকক মিলি কম ইয়াতে কোনো ৰহিকা ইয়াতে কোনো বহিৰাগত প্ৰতিষ্ঠানৰ দপদপনি নচলিব পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খানাপাৰা এই মনত আছে আৰু এইটোৱে আমাৰ হ'ব সদায় এয়াই হৈছে ছাত্ৰ ছাত্ৰীসকলৰ আৱেগ আৰু তেওঁলোকৰ এটা অনুষ্ঠান বহিৰাগত বনিয়াক গতাই দিয়াৰ পাছত এওঁলোকে এনেদৰে এখন যি নতুনকৈ ছাত্ৰ একতা সভা গঠন হ'ল তাৰ পাছত এওঁলোকে এটা কথা ক্ষোভ উজাৰি পেলাই কৈছে যে তেওঁলোকৰ নিজৰ অনুষ্ঠান এটা কোনো বহিৰাগত বনিয়াই চলাব নোৱাৰিব আৰু তেওঁলোকে যেতিয়া শপত গ্ৰহণ কৰিব তাৰ পাছৰ পৰাই সজোৰে প্ৰতিবাদ সাব্যস্ত কৰিব আৰু আমি এটা কথা কৈছিলোঁ যিহেতু কৃষি বিশ্ববিদ্যালয়ৰ অন্তৰ্গত আছিলে এতিয়া পশু চিকিৎসা মহাবিদ্যালয় আৰু এতিয়া নিজ যিহেতু বিল পাছ হৈছে আৰু তেওঁলোক নিজে বিশ্ববিদ্যালয় হ'ব তাৰ পাছত এওঁলোকে এই গোটেই কিন্তু বিশ্ববিদ্যালয়খনৰ কাৰণে সজোৰে তেওঁলোকে তেওঁলোকৰ যিসমূহ দাবী সেই দাবীসমূহ উত্থাপন কৰি প্ৰতিটো সমস্যা এই বছৰটো আমাৰ বিশ্ববিদ্যালয়ৰ কাৰণে বহুতেই এটা ভাল খবৰ যে আমাৰ কলেজখন এতিয়া বিশ্ববিদ্যালয় হৈ পৰিছে গতিকে মই বহুত হেপ্পী হয় এইখন আমাৰ মানে ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট ইউনিয়ন হয় আৰু মই ড্ৰামা ছেক্ৰেটেৰী হিচাপে জয় হৈছোঁ গতিকে বহুত ভাল লাগিছে আৰু মই বিচাৰিছোঁ যে আমাৰ যোনবিলাক ষ্টুডেণ্টছ হয় সেইবিলাক বিভিন্ন কালচাৰেল বা ৰিলেটেড কলা কৌশলীৰ লগত জড়িত হয় আৰু সেইকাৰণে মই ভাবিছোঁ যে আমাৰ কলেজ ইউনিভাৰ্চিটিখনক আগুৱাই লৈ যাব পাৰিম এটা বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তাৰ কাৰণে মই বিভিন্ন পদক্ষেপ ল'ম যেনেকৈ আপোনাৰ ষ্ট্ৰীট ড্ৰামা মই আনিম বুলি ভাবিছোঁ আমাৰ ইউনিভাৰ্চিটি প্ৰথম কেতিয়াও হোৱা নাই সেইটো যেনেকৈ আমি ওমেন চেফটি বা ছ'চিয়েল এৱেৰনেছ লাইক এনিমেল ক্ৰুৱেলটি এইবিলাকৰ ওপৰত যাতে আগুৱাই লৈ যাব পাৰোঁ আৰু বিভিন্ন ধৰণৰ আমি পদক্ষেপ ল'ব পাৰোঁ আৰু লগতে মই ভাবিছোঁ যে এইবছৰ বিশ্ববিদ্যালয়ত সকলোবিলাক মানে ইণ্ডিয়াৰ সকলোবিলাক জেগাৰ পৰা আহি পেলাই বহুত মানুহে ইয়াতে পাৰ্টিচিপেট কৰিব পাৰে তাৰ কাৰণে মোক পদক্ষেপ ল'ব বিচাৰোঁ যিহেতু সহসাধাৰণ সম্পাদক পদত আপুনি ইতিমধ্যে জয়ী হৈছে আৰু আপোনাৰ পৰিকল্পনা কি বহুত ভাল লাগিছে মানে ইমান মৰম পাম বুলি ভবা নাছিলোঁ বহুত ক্ল'জ ফ্ৰাইণ্ড আছিলে বাট ষ্টীল মানে আই মেনেজ টু ওৱেইট বহুত ভাল লাগিছে এইবিলাক চব মোৰ ফ্ৰেণ্ডছ আৰু মোৰ চব জুনিয়ৰছে মোক বহুত মানে চাপৰ্ট দিলে মানে মই কি ক'ম আই এম ভেৰি গ্ৰেটফুল যে তেওঁলোকক মই মানে নিজৰ জুনিয়ৰ বা ছিনিয়ৰ হিচাপে মই পাইছোঁ থেংক ইউ ছ' মাছ থেংক ইউ ছ' মাছত মই টু হাণ্ড্ৰেড চামথিং ফিফটি চিক্স চামথিং আপোনাৰ কিবা আছে নেকি হয় মানে আমি ভাবিছোঁ এটা উইমেন চেল খোলা কাৰণ কিয় মানে ৰিচেণ্টলি আমি কলকাতাত দেখিছিলোঁ ইমান ডাঙৰ এটা হয় ৰেপৰ ঘটনা হোৱা কাৰণে সেইটো কাৰণে আমি আমি ভাবোঁ যে ইমান বাহিৰৰ পৰা আমাৰ কলেজত ইয়াত ষ্টুডেণ্টছ আহে ত'লে তো সেইটো কাৰণে আমি ভাবিছোঁ এইখন তেহেঁতৰ কাৰণে এখন ছেফেছ প্লেচ হওক সেই সেইটো কাৰণে আমি এটা ৱুমেন চেল খুলিব বিচাৰিছোঁ যাতে ছোৱালী কিবা ক'ৰবাত যদি কিবা ইফটিজিং বা কিবা অকণমান হেৰাছমেণ্ট যদি ফে ফেচ কৰে তেতিয়া আমি এটা একশ্যন ল'ব পাৰোঁ সেইটো এগেনষ্টত অতি কম দিনত আপোনালোকৰ মহাবিদ্যালয় বিশ্ববিদ্যালয় হ'ব গৈ আছে তাত আপোনাৰ কেনেকুৱা এতিয়াতো বহুত ভালেই হৈছে কাৰণ কিয় আমি বহুতখিনি ফাণ্ডিংছ পাম আমাক আমাৰ এতিয়া বহুত বেলেগকৈ আমাৰ ডেভলপমেণ্ট হ'ব আমাৰ কলেজত এতিয়া মানে কি বুলি ক'ম এতিয়া এটা বস্তুৰ পৰা মানে এটা বস্তু বস্তু চব বস্তু এটা ডিফাৰেঞ্চ এটা আহিব এতিয়া চ' এটা নতুন এটা ৰূপ মানে ৰূপ এটা দিব মানে এখন যেতিয়া ইউনিভাৰ্চিটি হয় আৰু আমাৰ কি হয় এতিয়া ইউনিভাৰ্চিটি হ'লে এটা বেষ্ট থিং হৈছে যে কিবা আমি ফাণ্ডিং চাণ্ডিং য'ত আমি লেক কৰি আছোঁ সেইখিনি ফাণ্ডিং আৰু আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰো বেছি ভাল হ'বলৈ মানে গৈ আছে চ' সেইটো কাৰণে আমি বহুত মানে হেপী হয় যে ইউনিভাৰ্চিটি হৈ গ'লে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ যিটো ইণ্টাৰনেচনেল গেষ্ট হাউচ আছিলে সেইটো এটা হোটেল হাউচ হ'ল ৰোহিকা হোটেল ৰোহিকা নাম দিয়া হ'ল সেই গেষ্ট হাউচটো আপোনালোকে পুনৰ আপোনালোকৰ হাতলৈ ঘূৰাই অনাৰ কাৰণে কিবা পক্ষেপ ল'ব নেকি আমাৰ